ৰঙা চিহ্নক প্ৰত্যুত্তৰ দিবৰ কাৰণে ইতিমধ্যে সাজু আছে দৰঙৰ তিনিগৰাকী বীৰ জোৱান আৰু মই দেখুৱাইছোঁ তিনিগৰাকী প্ৰাক্তন বীৰ সৈনিক এই তিনিওগৰাকী ব্যক্তি দৰং জিলাৰ বিভিন্ন অঞ্চলৰ বৈৰাগীপাৰা গাঁৱৰ পৰীক্ষিত শৰ্মা খতৰাৰ চন্দ্ৰকান্ত কলিতা আৰু মই বৰ্তমান উপস্থিত আছোঁ প্ৰতাপ পুখুৰীৰ বসুন্ধৰ বৰুৱাৰ ঘৰত আৰু তেওঁলোক তিনিওগৰাকী হৈছে ভাৰতীয় সেনাৰ পৰা অৱসৰ গ্ৰহণ কৰা প্ৰাক্তন সৈনিক আৰু প্ৰাক্তন বীৰ তেওঁলোকে ইতিমধ্যে জিৰঙা চিহ্নক প্ৰত্যুত্তৰ দিবৰ কাৰণে সাজু হৈ আছে অৱসৰ গ্ৰহণ কৰাৰ পিছতো পোনে পোনে মই কথা পাতিম তেওঁলোকৰ মুখৰ পৰা কি ক'ব আপোনালোকে এই যুদ্ধসমূহত ইতিমধ্যে যাবৰ কাৰণে সাজু হৈছে হয় মই এইটোকে আহ্বান জনাম আমি এজন অৱসৰী হ'লেও ভাৰতীয় সৈনিক আমি ভাৰতৰ সৈনিকৰ মাজতে আছোঁ আৰু আমি আমাৰ বন্ধুসকলক ৰঙা চিনক প্ৰত্যুত্তৰ দিবলৈ আগুৱাই যাবলৈ আহ্বান জনাইছোঁ আৰু দৰকাৰ হ'লে আমিও তেওঁলোকৰ লগতে আছোঁ বন্দে আমাৰ দেশত যদি এনেকুৱা কোনো দুৰ্বৃত্তই আক্ৰমণ কৰে বা অন্য ৰাষ্ট্ৰই বহিৰাষ্ট্ৰই আক্ৰমণ কৰে তেতিয়াহ'লে আমি কেতিয়াও হাত সাপতি বহি নাথাকিম আৰু সেই তেজ আমাৰ এতিয়াও পি পিনি উঠে আৰু আমি সেই যুদ্ধ ক্ষেত্ৰত গৈ সেই সোতটো সমৰক নিধন কৰিবলৈ আমি এতিয়াও আমাৰ ওচৰত সমৰ্থ আছে আৰু শক্তিবান হওঁ আৰু লগতে আমাৰ যিখিনি অৱসৰী বন্ধু আছে ভাৰতবৰ্ষত তেওঁলোককো আমি আহ্বান কৰিম তেওঁলোকেও এই আমাৰ দেশৰ দুৰ্যোগৰ সময়ত আগবাঢ়ি আহক হয় নিশ্চিত নিশ্চিতভাৱে ক'ব লাগিব দুৰ্যোগৰ সময়ত আগবাঢ়ি আহক আৰু আচলতে কথা শুনি গাৰ নোম সিঞৰি অহা এটি মন্তব্য তেওঁলোকে এতিয়াও অৱসৰ গ্ৰহণ কৰাৰ পিছতো কিন্তু সমূহ সমৰ্থি হ'বৰ কাৰণে সাজু হৈ আছে তেওঁলোক এগৰাকীকৈ প্ৰাক্তন সৈনিক যদিও বৰ্তমানৰ সৈনিক হিচাপে তেওঁলোকে নিজকে ভাবি আহিছে কি ক'ব আপুনিও এগৰাকী সৈনিক হয় নমস্কাৰ আমাৰ লাডাখত যি বিছগৰাকী অফিচৰ জেচিঅ' আৰু আদাৰ ৰেংকছ বিছগৰাকীকে জোৱান আমাৰ শ্বহীদ হ'ল তেওঁলোকক মই শতগতি প্ৰণাম জনাইছোঁ নমস্কাৰ জনাইছোঁ তেওঁলোকে অমানৱীয়ভাৱে তেওঁলোকক মাৰিছে এইটো বৰ দুখ লগা কথা গোটেই ভাৰতবৰ্ষৰ কাৰণে এইটো দুখজনক কথা হৈছে এইটো আৰু এনেকুৱা ক্ষেত্ৰত আমি সকলোৱে যিখিনি আমি আগতে ৰিটায়াৰমেণ্ট লৈ অহা মানুহ সকলোখিনি একেবাৰে জাগিব লাগে আৰু এনেকুৱা দুৰ্যোগৰ সময়ত আমি যাব লাগে আৰু যাবলৈ আমি সাজু এতিয়া মাতিলে আপোনালোক যাব আমি যাম নিশ্চিতভাৱে শুনিছে যে তেওঁলোকৰ মুখেৰে শুনিছে যে তেওঁলোকক যদি ইতিমধ্যে চৰকাৰে আমন্ত্ৰণ জনায় তেওঁলোক কিন্তু যুদ্ধ ক্ষেত্ৰলৈ যাবলৈ সাজু হৈ আছে তেওঁলোকৰ ভাষ্য শুনিছে আপোনাৰ আৰু মোৰ সৈতে অন্য এগৰাকী ব্যক্তি আছে যি আপোনালোকে অৱসৰ গ্ৰহণ কৰিছিল কি দায়িত্বৰ পৰা আপোনালোকে অৱসৰ গ্ৰহণ কৰিছিল হয় নমস্কাৰ মই চিগনেল কোৰৰে আছিলোঁ আটাইকেইজন আমি আটাইকেইজন চিগনেল কোৰৰে আৰু যুদ্ধত যদি আমি যুদ্ধ নিবিচাৰে ভাৰতে যদি যুদ্ধ লাগে প্ৰয়োজন সাপেক্ষে আমি যাব যাবৰ কাৰণে আমি প্ৰস্তুত আছোঁ নিশ্চয় শুনিলে যে প্ৰয়োজন সাপেক্ষে তেওঁলোক যুদ্ধক্ষেত্ৰলৈ যাবৰ কাৰণে সাজু হৈ আছে গতিকে যিসকল ভাৰতীয় বীৰ জোৱানে ইতিমধ্যে অৱসৰ গ্ৰহণ কৰিছে ভাৰতীয় সেনাৰ পৰা অৱসৰ গ্ৰহণ কৰিছে সেইসকলক যদি চৰকাৰে আমন্ত্ৰণ জনায় চৰকাৰে আহ্বান জনায় তেওঁলোক পুনৰ যাবলৈ সাজু হৈছে